राति राति आबेली गधूली हेमेका दुबोरी सुतालोर पसिमरे पदूली नईरे उभतनी सिनाकी ओ सिनाकी कोलाह खरगी खरगी एति मिथा हाही आखिर सुताल हो बने जुनाकी सिंगी मुहारी निजरे पृथ्वी लाजरे उड़ानी नन्ना अबतरिया धानी जिया कहनी हे पाही सुख रे पाही दुख नियर फूल तर आगत मोर बदनाम गाय मुख तेर पड़ा आतरा नानीबा नहले नहले एटु देखिसा प्रथमे तुमाक गुरियम तबसे मोर निजक गुरियम बुझिलाने बुझिलाने की कोला देखेते आजिबेल होबोने किबा एटा साइन लय प्रब्लेम होयसे इनके साजि जदि न होय তেনেহলে কাইলৈ যে হ'ব সেইটো 100% চিয়োর সি আজিও তাই ঘূৰি আহিব বুলি ফুৰ্তিত আছিলে এতিয়া গম পালো তাই বোলে আজিও আহিব নোৱাৰে বেচেৰাটোলে বৰ বেয়া লাগিছে অনন্যাক দায়িত্ব দি দেখোন বৰ গৰ্ব কৰিছিল এতিয়া প্ৰফিটৰ পাৰ্চেণ্টেজ কেনেকৈ কমিল ইয়াত অনন্যাৰ কোনো দুখ নাই আৰু আমাৰ বাগানৰ প্ৰডাকশ্যনো আগতকৈ বহু গুণে বাঢ়িছে কিন্তু এই চাহপাতৰ ৰেটটো মাৰ্কেটত আপডাউন কৰি থকাৰ কাৰণে এই অংকটোত খেলিমেলি লাগিছে অংকবোৰ কেনেবাকৈ অনন্যা খেলিমেলি কৰা নাইতো তুমি অনন্যা কিমান সন্দেহৰ চকুৰে কিয় চাইছা আৰু হঠাৎ তাৰ লগত তোমাৰ ইমান শত্ৰুতা কেনেকৈ হ'ল ভুল বুজিছে আপুনি তাৰ লগত মোৰ কোনো শত্ৰুতা নাই কিন্তু সন্দেহ যে আছে সেইটো কিন্তু সত্য তুমি তাই কিয় সন্দেহ কৰা সন্দেহ কৰিবলৈ মই বাধ্য হৈছো কাৰণ অৰুন্ধতীৰ ঘটনাটোৱে মোক বহুত কথাই শিকাই থৈ গ'ল চোৱা অৰুন্ধতীৰ লগত অনন্যাক তুলনা নকৰিবা ক'ত অনন্যা আৰু ক'ত সেয়া কৰাপ্টেড অপৰাধী অৰুন্ধতী সেয়া আপোনাৰ চকুৰ ভাষা কিন্তু মোৰ চকুৱে কি কয় জানে কি কয় অনন্যাতকৈ অৰুন্ধতী বহু গুণে ওপৰত মোৰ ভুল হ'ব পাৰে কিন্তু সেই একে ভুল আপোনাৰ চকুৱেওতো কৰিব পাৰে তুমি কি ভুলৰ কথা কৈছা আপোনাৰ দৃষ্টিত অৰুন্ধতী অপৰাধী কিন্তু তাই অপৰাধী নহ'বওতো পাৰে চকুৱে আপোনাৰ ভুলোতো কৰিব পাৰে আৰু অনন্যা বাগানৰ প্ৰফিট কমাত তাইৰো হাত থাকিব পাৰে আপোনাৰ চকুত এয়াও ভুল হ'ব পাৰে গতিকে অন্ধৰ চশমাৰে পৃথিৱীখন নাচাব নিজৰ বিবেকেৰে পৃথিৱীখন চাওকচোন দেখিব আমি ভবা আৰু দেখা বহুত কথাই অসত্য কিন্তু মোৰ চকুৱে যিটো দেখিছে সেয়াই সত্য বাকী সব মিছা অনন্যাই তেনেকুৱা কৰিব নোৱাৰে হয়
হয় নেকি? ঠিক আছে, হ'ব। কি ক'লে তেখেতে? আজি বেল হ'বনে? কিবা এটা চাইন লৈ প্ৰব্লেম হৈ আছে। ইনকেছ আজি যদি নহয় তেনেহ'লে কাইলৈ যে হ'ব সেইটো 100% চিয়'ৰ। তেওঁ নিজেই কথা দিছে। তেনেকৈ কৈছে যেতিয়া আজিও নহয়, আকৌ কাইলৈ বা কি হয়? আদি আমি ইমান দিন ধৈৰ্য ধৰিছোঁ যেতিয়া আৰু এটা দিন ধৈৰ্য ধৰোঁ নে কি কোৱা? তুমি কেৱল ধৈৰ্য নেহেৰুৱাবা, চাবা ধৈৰ্যৰ ফল সদায় মিঠা। অৰুন্ধতী, কিমান দিন আৰু অকলে অকলে থাকিম এই ৰুমটোত? তোমাৰ অবিহনে এই ৰুমটোত থাকিবলৈ মন যোৱা নাই। এনেকুৱা লাগিছে মই এখন মৰিশালিতহে আছোঁ। চালোৱা আদিত্য, বৌ তুমি তুমি কিয় ৰুমলৈ আহিছা চাহ দিবলৈ? তুমি এনেকৈ ক'লা যেন মই মন্দিৰত চেণ্ডেল পিন্ধিয়ে সোমালো, চাহ কাপ আনি ভুল কৰিলো ন? নাই নাই, তেনেকুৱা কথা নহয়। আচলতে অৰুন্ধতীয়ে মই চাহ দিলে বেয়া পায়, সেইটোৱেইটো কথা। বেয়া নাপায়, কিন্তু মই সকলো জানো আদিত্য, তুমি বেয়া নোপোৱা কিন্তু তাই বেয়া পায়। চিন্তা কৰিব নালাগে, অৰুন্ধতী এতিয়া ঘৰত নাই, তাই নথকালে চাহকাপ ময়ে তোমাক দিম দিয়া, যাতে তাই ঘৰত নথকাৰ অনুভৱ নহয় তোমাৰ। বৌ তুমি চিন্তা কৰিব নালাগে মোৰ অনুভৱৰ কথা। অৰুন্ধতী মোৰ কাষত নাই, কি হ'ল, তাই মোৰ লগতে আছে। আৰু এই মৰম আৰু শুশ্ৰূষা দাদাৰ লগত কৰিবা, দাদাই ভাল পাব। তোমাৰ পৰা মোক এনেকুৱা শুশ্ৰূষা নালাগে। তুমি শুশ্ৰূষাৰ অভাৱত আছা বুলিহে মই তোমাক মাত এষাৰ দিবলৈ আহিছিলোঁ। গোটেই ঘৰখনেতো তোমাক অকলশৰীয়া কৰিলে, ভাবিছিলোঁ। নালাগে ভাবিব, থেংক ইউ। এনেও কাইলৈ অৰুন্ধতী আহি আছে, মোৰ আলপচান ধৰিবলৈ বেলেগ কাৰো প্ৰয়োজন নাই। কাইলৈ আহিব নেকি? অহাতটো আহিব, কিন্তু দেউতাই বা কি কৰে? অৰুন্ধতীৰ নামটোচোন দেউতাই শুনিবই নিবিচাৰে। এনে অৱস্থাত আহোঁ দিয়া। তুমি দেখোন ৰেডি হোৱাই নাই বাগানলৈ যাবলৈ, নোযোৱা নেকি? দেউতা আজি নাযাওঁ বুলি ভাবিছোঁ, মোৰ মানে এটা বেলেগ কাম আছিল। কিয়, কি কাম? কিবা শ্বপিং টপিং নেকি? হয় দেউতা, শ্বপিং। তুমি এই শ্বপিংবোৰকে কৰি থাকা, বাকী কামবোৰ ময়ে কৰোঁ। বাৰু, যোৱা মাহত যে বাগানৰ প্ৰফিট কমি গৈছিল, তোমাৰ কিবা খবৰ আছেনে? কিয়, ইনি অ' মা, এতিয়া তোমাৰ আৰু দায়িত্ব পালন কৰিব লাগিব, সেইবাবে মই ঘৰ চাফা কৰিছোঁ, বিছনা পাৰিছোঁ, সকলো কাম পৰিপাটিকৈ কৰিছোঁ। দেউতা মোক মাতিছিলে। অ, কি হ'ল? তুমি দেখোন ৰেডি হোৱাই নাই বাগানলৈ যাবলৈ, নোযোৱা নেকি? দেউতা আজি নাযাওঁ বুলি ভাবিছোঁ, মোৰ মানে এটা বেলেগ কাম আছিল। কিয়, কি কাম? কিবা শ্বপিং টপিং নেকি?
হয় দেউতা, শ্বপিং। তুমি এই শ্বপিংবোৰকে কৰি থাকা, বাকী কামবোৰ ময়ে কৰোঁ। বাৰু, যোৱা মাহত যে বাগানৰ প্ৰফিট কমি গৈছিল, তোমাৰ কিবা খবৰ আছেনে? দেউতা, সেইটো মাৰ্কেট প্ৰাইচ কমি যোৱাৰ বাবেহে। কাৰণ যিয়েই নহওক কিয়, তুমি কথাটো মোৰ লগত ডিছকাছ কৰিব লাগিছিল, আৰু তোমাৰতো এইবোৰলৈ আহৰিয়েই নাই। আৰু তুমি বাগানৰ একাউণ্টৰ ডাটাবোৰ ভালকৈ মেইনটেইন কৰা নাই। দেউতা, কোনে ক'লে আপোনাক? মইতো সকলোবোৰ মেইনটেইন কৰি আছোঁ। কৰিছা যদি মোক আপডেট কিয় দিয়া নাই, আৰু হিচাপ নিকাচবোৰ মোক কিয় দেখুওৱা নাই? দেউতা, তাৰমানে আপুনি মোক সন্দেহ কৰিছে। মই সন্দেহ কৰা নাই, কিন্তু এইখন ঘৰত আৰু বহুত মানুহ আছে, সকলোৰে চকু আছে। মোৰ চকুত ধৰা পৰা কথাবোৰতকৈ মই অন্যৰ চকুত ধৰা পৰা কথাবিলাকৰ বিষয়ে বেছি ভাবিব লগা হয়। চোৱা অনন্যা, বাগানৰ দায়িত্ব মই তোমাক দিছিলোঁ। প্ৰথম অৱস্থাতো তুমি বেছ উদ্যমৰেই কাম কৰিছিলা, কিন্তু এতিয়া তোমাৰ সেই উদ্যম কলৈ গ'ল? দেউতা, আই এম সৰি। আপুনি হয়তো নেদেখিব পাৰে, কিন্তু মই আজিও মোৰ কামটোক আৰু বাগানখনক লৈ সিমানে ছিৰিয়াছ যিমান মই আৰম্ভণিতে আছিলোঁ। তেনেহ'লেতো ঠিকে আছে, মোৰ ধাৰণাবোৰ ভুল বুলি প্ৰমাণ হোৱাটোৱে মই বিচাৰোঁ। কিন্তু এটা কথা মনত ৰাখিবা, তোমাৰ হেমাহীৰ কাৰণেই হওক বা তোমাৰ ভুলৰ কাৰণেই হওক, বাগানৰ প্ৰফিট কোনো কাৰণতে যাতে কমি নাযায় সেই কথাটো মনত ৰাখিবা। গ্ৰাফ লাইনডাল ওপৰলৈ নুঠিলেও কোনো কথা নাই, কিন্তু তললৈ নামি যাব নোৱাৰিব। আৰু যদি তেনেকুৱা কিবা হয়, তেনেহ'লে ঘৰৰ মানুহৰ চকুত দায়ী হ'ম মই। তেনেকুৱা কেতিয়াও নহয় দেউতা। এতিয়াৰ পৰা ৰেগুলাৰলি মই বাগানলৈ যাম। মাথো দেউতা, আপুনি মোক মোৰ মতে কাম কৰি যাবলৈ দিয়ক। চাব, সকলোৰে চিন্তাধাৰা আৰু বাগানৰ ৰূপ মই সকলোবোৰ সলনি কৰি দিম। ভেৰি গুড, কিপ দি স্পিৰিট উইথ ইউ। মই আহিছোঁ এতিয়া। বাইদেউ, তাৰমানে মোৰ ওপৰত মাৰ চকু পৰিছে। মাৰ বাহিৰে আন কোনো হ'ব নোৱাৰে। মা, এইবোৰ কৰি একো লাভ নাই। হাৰি যাব মোৰ লগত, জিকিমটো ময়ে। ৰুমটো ইমান চাফা চাফা লাগিছে, পৰিপাটিও হৈ আছে। কোনে কৰিলে? বায়ু ছুটিত আছে, ৰিমলিও দেখোন ঘৰত নাই। এইবোৰ কোনে কৰিলো আদি? মা, মই কৰিলোঁ। কিয়, মই কৰিব নোৱাৰোঁ নেকি? আজি অৰুন্ধতী ঘৰলৈ আহিব, ৰুমটো যদি এনেদৰে লেতেৰা হৈ থাকে ভাল লাগিব জানো, সেইবাবে মই চাফা কৰিলোঁ। তই ইমান চিন্তা কৰ তাইৰ কাৰণে? মই যদি চিন্তা নকৰোঁ আন কোনে চিন্তা কৰিব? আৰু এতিয়াতো মই তাইৰ আৰু কেয়াৰ ল'ব লাগিব। কিয়? ইনি ও মা, এতিয়াতো মই আৰু দায়িত্ব পালন কৰিব লাগিব, সেইবাবে মই ঘৰ চাফা কৰিছোঁ, বিচনা পাৰিছোঁ, সকলো কাম পৰিপাটিকে কৰিছোঁ। এতিয়াৰ পৰা মই স্বাধীন হ'ব লাগিব। ভাল কথা, এইবোৰ কৰাটো তোৰ কাৰণে বৰ প্ৰয়োজনীয় আছিল। আদি, মই তোক কথা এটা ক'বলৈহে আহিছিলোঁ। কি কথা মা? কিবা এটা সুধিছিলোঁ, নক'লা যে? চৰি, মই ইয়াত গুৰুত্ব দি থাকোঁতে আপুনি কি ক'লে গমেই নাপালোঁ। কি কৈছিল নো? কিয়, শ্বপিং কৰিবলৈ যাম বুলি কোৱা নাছিলা? কি হ'ল? অঁ, ভাবিছিলোঁ, কিন্তু এতিয়া কেঞ্চেল কৰিলোঁ। বাগানৰ একাউণ্টছৰ ফাইলবোৰ চেক কৰি দেউতাক আপডেট দিব লাগে নহয়। আজি দেউতাৰ পৰা গালিয়ে খালোঁ। দেউতাই তোমাক গালি দিছে? ঠিক গালি নহয়, হ'লেও কথা শুনিলোঁ।
কি হল? কিবা এটা খুলিছিলো নকলা যে? সরি, মই ইয়াত গুরুত্ব দি থাকোতে আপুনি কি কলে গমেই নাপালো। কি কৈছিল নো? কিয় শপিং কৰিবলৈ যাম বুলি কোৱা নাছিলা? কি হল? ভাবিছিলো কিন্তু এতিয়া কেঞ্চেল কৰিলো। বাগানৰ একাউণ্টছৰ ফাইলবোৰ চেক কৰি দেউতাক আপডেট দিব লাগে নহয়। আজি দেউতাৰ পৰা গালিয়ে খালো। দেউতাই তোমাক গালি দিছে? ঠিক গালি নহয়, হলেও কথা শুনিলো। কামবোৰ নিজে গাত পাতি পেলাই লৈছিলা, ভালকে নকৰা কিয়? এনেই মিছাতে কিয় গালিবিলাক শুনি থাকিব লাগে? এতিয়াৰ পৰা ভালকে কৰিম দিয়ক। এইকেইদিন ঘৰৰ খেলি মেলিবোৰৰ বাবে বাগানৰ কামবোৰ ঠিকমতে কৰিবই পৰা নাছিলো নহয়। এতিয়াৰ পৰা ভালকে কৰা। দেউতাই তোমাক একাউণ্টছৰ কাম দিছে নহয়? হয়। খুব ভালদৰে কামবিলাক কৰিবলৈ যত্ন কৰা। বহুদিনৰ আগৰ কথা, শুনা, আমাৰ দেউতাৰ বাগানত এজন একাউণ্টেণ্ট আছিলে। 5 বছৰ চাকৰি কৰিয়েই বাগানৰ ঢেৰ টকা মাৰি পেলাই মানুহজনে বাগানৰ চাকৰি এৰি পেলাই গুচি গ'ল। দেউতাই কিন্তু আজিলৈকে গম নাপালে তেওঁ ইমানবোৰ পইচা মাৰি পেলাই যে গুচি গ'ল। কিয় জানা? কাৰণ মানুহজন দেউতাৰ খুব বিশ্বাসী আছিলে। আচ্ছা, কিন্তু আপুনি এইবোৰ কথা কেনেকে গম পালে? এইবোৰ বহুত কথা আৰু। মুঠৰ ওপৰত তুমি দেউতাই যি দায়িত্ব দিছে খুব ভালদৰে পালন কৰিবলৈ চেষ্টা কৰা। দেউতাই বৰ বিশ্বাসেৰে কিন্তু তোমাক কামবোৰ দিছে। মই জানো। অৰুন্ধতীৰ দৰে তুমি অন্তত দেউতাৰ বিশ্বাস নাভাঙিবা, বুজিলা? বাৰু ঠিক আছে। মই আহোঁ এতিয়া, তুমি থাকা। বিশ্বাস, এই বিশ্বাসক লৈতো মই খেল খেলিম। সেই পুৰণা একাউণ্টেণ্টজনৰ দৰে। আৰু আপুনি এইবোৰ একো গমেই নাপাব। চাই থাকক। চেনেহৰ মালা গাথে অজান খোজৰ পৰশ, জীৱনৰ আলি বাটত জীৱনে নিয়ম ৰচে, নিয়ম ভাঙে সপোন, চিঙি মুহাৰি নিজৰে পৃথিৱী, লাজৰে